গাইজ এটা কথা কি জানা নে মই বনা হলি তাৰমানে মই থাকিব নোৱাৰো আৰু মই খাওঁ খাওঁ লাগেই মই খাওঁ ভালকৈ দেখাই দিওঁ অলপ মুখখন চাই লওঁ আৰু একবাৰ দেখাই দিওঁ ভালকৈ আমাৰ ই কিন্তু বেষ্ট ই লাজ নকৰে और अगर तुम लोग नए हो तो सब्सक्राइब करो वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती मुझे नहीं पता बस क्लिक हो जाना चाहिए। हेलो गाइस नजर में वीडियो लाभ मतलब स्वागत है और मैं आज बहुत दिनों मोर वीडियो लो आई और वीडियो बा केने गम ना पाओ आज तो बेलिक इतु टाइम सबे हाय और ये लोग बस्तु ए बेलिक नजल है एक ही तो काटी है सनदे और गाइस কিনো কম বহুত দিন ভিডিও দিব পৰা নাই নাই দিব পৰা নাই একো কণ্ডিশ্যন পোৱা নাছিলোঁ কিবা প্ৰব্লেমো হৈছিল এনেকৈ দিব পৰা নাছিলোঁ আৰু গাইছ এতিয়া ভিডিঅ' দি শিকিব চেষ্টা কৰি শিকিম আৰু গাইছ এতিয়া আমি ধনী আনিব আহিছোঁ ইহঁতৰ পৰা মনে মনে চৰ কৰি লৈ যাওঁ আৰু এইবিলাক হৈছে ধনিয়া ইয়াৰ পৰা দুডালমান লৈ যাওঁ দে আৰু গাইজ হৈ যাব এইকেইডাল দেই এতিয়া আৰু যাওঁ ধুনীয়া লৈ ল'লোঁ মানে মানে আৰু গাইজ এটা বস্তু দেখুৱাইছোঁ ৰ এইফালে চাওক এইফালে ফুল ৰুই আছে আৰু গাইজ এটা বস্তু দেখুৱাইছোঁ আৰু এইফালে আমাৰ বল খেলা খেলা ফিল্ড চাইছি আছে কয় বেটিং বেটিং কয় ধৰবি এফালৰ পৰা আহ হ'ব আজল ফেন আহা আজল ফেন আমি আহ লৈ আহ লৈ আহ লৈ আহি যা হিৰবা ঐ খাব খাবিনে নাই খাব লাগিব তো আৰু গাইজ মানে কি জানে এই জলফাই টেঙা এই ৰ'দত বহি খাই টেষ্টে বেলেগ তই আছে নেকি খাবা তই খাবিনে নাই খাবি দে কুটা দেখা পালি আপি গিলা বিদ্যা পাগলা হৈ যাব খাওয়া লাগি যাব জানিছেনে একদম আৰু গাইজ মেইন বস্তু এই ধনিয়া চনিয়া যি একদম বেলেগ টেষ্ট কৰি খাম আৰু এইবিলাক দেখিছেনে ধনিয়া আপি গিলা পাগলা হৈ যাব গাইজ আপনি গেলে জলপের কারণে এনাই সেই লোভ বেশি হয়েছে পাগলা হয়ে যাবো আরো এই হলো বুনে শুনে উঠিয়েছি আমি আর জল ফেতে বেশি খাব নো বেশি নয় আরো আছে এইকিটা গাইজ আমাৰ অঁ বঢ়িয়াকৈ পুটকি দি ধনিয়া চনিয়া কাটি দিবি বঢ়িয়া লাগিব এই চাক ভাব এইকেইটা ভাব আমাৰ এই লাচকৰীয়াটো এইটো ভালকৈ দেখাই দিওঁ অলপ মুখখন চাই লওঁ আৰু একবাৰ দেখাই দিওঁ ভালকৈ আমাৰ ই কিন্তু বেষ্ট ই লাজ নকৰে গাইজ লাহে লাহে আৰম্ভ হ'ব আৰু আমাৰ বনাই আছে বঢ়িয়াকৈ আৰু ছোৱালীবিলাকেতো খাওঁ খাওঁ লাগিছে কাৰ কাৰ লাগিছে ক'ব আৰু গাইজ কোনে কোনে খাই ভাল পায় ক'বচোন আৰু
جايز متوار زيار بني بس يروح كنا. ده جايز خايد أكو، بنا جايز هداو. جايز، إتا قطع جيزانة نه. মই বনাহলি তা মানে মই থাকিব নোৱাৰো আৰু মই খাওঁ খাওঁ লাগেই মই খাওঁ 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 লাগি আছে গাই জিবৰ পানী পৰিছে মোৰ একদম বেলেগ পাইছে যাওঁ মোৰ গোটাই দিম বে মোক দোকান গাই দিছে গোটাই দিয়া ওই একটু সহ আমাৰ নাপাল এ গোটাই কিটা সা গোটাই কিটা আছ এ গোটাই কিটা এই তো ভাল দুৰি আছে পাতখন খাই লৈ উল্টে থৈ যাব লাগে আৰু গাইছ ভিডিঅ'টো এইখিনি আছিল আজি বহুত দিনৰ এইটো ভিডিঅ' দিলোঁ যদি ভিডিঅ'টো ভাল পালে অলপ শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো বহুতখিনি আৰু